Railway platform or displayed bigyapon or horony solil porn video. Patna rail station at Ghotile Ghotona, Drishyo dekhi hotobak hoi poril rail jatri. Platform ot porn video. Rail or displayed dustami. Oshostit rail jatri. দেওবাৰী পুৱা 9:30 বজাত পাটনা ৰেল ষ্টেচনৰ টিভি স্ক্ৰীণত হঠাৎ ভুমুকি মাৰিলে এটা পৰ্ণ ভিডিঅ সেই দৃশ্য দেখা মাত্ৰকে হতবাগ হৈ গল প্লেটফৰ্মত থকা হহ পুৰুষ মহিলাৰ লগতে কিশোৰ কিশোৰী লগে লগে একাংশ লোকে খবৰ দিলে জিআৰপি আৰু আৰপিএফক পাটনা ৰেল ষ্টেচনৰ টিভি ডিছপ্লেত বিজ্ঞাপন প্ৰচাৰৰ দায়িত্ব থকা দত্ত কমিউনিকেশ্যনৰ সৈতে যোগাযোগ কৰি আৰপিএফে বন্ধ কৰিলে পৰ্ণ ক্লিপটো কিন্তু তেতিয়ালৈকে বহু পলম হৈ গৈছিল বহু সময় ধৰি 10 নম্বৰ প্লেটফৰ্মৰ টিভি স্ক্ৰীণত পৰ্ণ ভিডিঅ' ডিছপ্লে হোৱাৰ অভিযোগত দত্ত কমিউনিকেশ্যনৰ বিৰুদ্ধে ৰেল কৰ্তৃপক্ষই দাখিল কৰিছে এজাহাৰ জৰিমনাও বিহিছে কলকাতাৰ দত্ত কমিউনিকেশ্যনক বিজ্ঞাপনৰ সলনি ৰেলৱে প্লেটফৰ্মৰ টিভি স্ক্ৰীণত পৰ্ণ ভিডিঅ' প্ৰদৰ্শনৰ এই ঘটনাক লৈ ইতিমধ্যে ৰেল কৰ্তৃপক্ষই ঘোষণা কৰিছে উচ্চস্তৰীয় তদন্তৰ News Desk Report, News 18, Assam Northeast.